আমাৰ মৰিধনচিৰি মৰিধনচিৰি পানী বৰ্তমান বহুতেই বাঢ়িছে বুলি ক'ব পাৰি। এয়া চাওক বানপানীৰ ৰূপ, এয়া দেখিছে নাও টানিছে। এয়া বৰ্তমান মই আছোঁ এজন পি এইচ ডি ডিগ্ৰীধাৰী, যিজন তেজপুৰ ইউনিভাৰ্চিটিৰ পৰা পি এইচ ডি অলৰেডি পাছ কৰি পাছ আউট হৈছে, আৰু এখন সোনকালে এখন ভাল কলেজত এচিষ্টেণ্ট প্ৰফেচৰ হিচাপে পোৱাই তেওঁৰ মেইন এম। এই আছে এই বানপানীৰ এইফালে চব পথাৰ, আৰু এইটো হৈছে ৰাস্তা। একদম সাগৰ ৰূপী যেন নদীখন যে একদম সাগৰ ৰূপ লৈছে। এয়া চাওক মানুহৰ গৰুৰ কাৰণে বহুত প্ৰব্লেম হৈছে। বহুত ভিতৰুৱা গাঁৱৰ পৰা এই গৰুবোৰ এতিয়া বৰ্তমান ৰাস্তাই পদূলিয়ে বান্ধিব লগা হৈছে। দিছ ইজ আপোনালোকে চাব পাৰিব এইখন ছবিটো, সাগৰ সদৃশ পৰিৱেশ, সাগৰ ক'লেও কম নহ'ব, একেবাৰে সাগৰ সদৃশ। চাওক এইফালেও পানী দেখিছে, সেই ঘৰটো দেখিছে, সেই ঘৰটো মোৰে ঘৰ, সেই ঘৰৰ পিছফালেই মোৰ ঘৰ হৈছে। পোনে পোনে আহিলে 2 মিনিট লাগিব, আৰু বাইকত অহাৰ কাৰণে এতিয়াও একে ছেম 2 মিনিটেই লাগিছে। দুইফালে চাওক ৰাস্তা, দুইফালে একদম